পক্ষীক লওঁগে আৰু বাকী ব্লগটো এবাৰ ষ্টাৰ্ট কৰিছো আৰু আশা কৰিছো আমাৰ সকলোৰে ভাল, আমাৰো এতিয়া ভাল হৈছেগে লাহে লাহেকে, বাকী চাই থাকিব ব্লগটো। পক্ষীক এৰিবলৈ আহিলো ইয়াৰ পৰা তাইহঁতৰ স্কুলৰ পৰা, আৰু তাই আহি আছে, মই দেখিছোঁ দূৰৰ পৰা সেইজনী পক্ষী। পক্ষ এইজনী তাই আহিছে, কি হ'ল কেনেকুৱা হ'ল? প্ৰে কৰিলে ভাল নহ'ল কি? এক্সামছ ভাল নহ'ল? ইহঁতকো কৈ দিওঁ, সিহঁতে ওপৰলৈ গ'ল গৈছে। পক্ষী পাৰি, পক্ষী পাৰি, মই যাওঁ বাবা, বাই বাই, ভালকৈ থাকিবা, বাই, আই লাভ ইউ, যাওঁ বাই। কাৰণ মই খুলিলোহি, মাইনুৱে মানে কালি চাবিগৈ, ইয়াতে পাহৰি গ'ল। মই বোলো হ'ব, মই তেতিয়া আহি পাম, ফোন কৰি দিম, তুমি আহিবা। চ' আহি পালোঁ মই বাহিৰৰ চিন। আজি অকণমান বতৰটো ভাল, আমি মাইনুক মাতিছোঁ, তাইও আহি পাব হৈছে আৰু। চ' আজি এইটো এটা ড্ৰেছ বনালোঁ, শ্বাৰ্ট ড্ৰেছ, এইটো সুৰভিক মানে মই গিফ্ট দিম। ইয়াতে বুটাম লাগিব, গোটেইটোতে বুটাম লাগিব, অলপখিনি বন্ধ কৰি থৈছোঁ, এইখিনি খোলা ৰাখিছোঁ আৰু ভৰাব পৰাকৈ। কলাৰ আছে আৰু ইয়াৰে স্লিভটো, এনেকুৱা স্লিভটোতো মানে বুটাম লাগিব। এইফালে এতিয়া মাইনুক কৈছোঁ বুটাম লগাবৰ কাৰণে, এনেকুৱা শ্বাৰ্টৰ নিচিনাই গোটেইটো আৰু, কাৰণ সুৰভিৰ শ্বাৰ্ট ড্ৰেছ বিৰাট ভাল লাগে। আজি ডেলিভাৰী দিবলগীয়া ঢেৰ বস্তু আছে, লৈ গৈছোঁ এতিয়া লাঞ্চ কৰিব যাওঁ, তাৰপিছতে আহিম আৰু লাঞ্চৰ পিছত। 7 বাজিলে ন আমাৰ আজি কাম সামৰোতে। মই ক'লোঁ মাইনুক যে মই জলদি যামগৈ দেই, আজি সুৰভিৰ মানে আজি ঘৰত পাৰ্টি দিছে, সেই নহ'লে এতিয়া এইকেইটা অৰ্ডাৰ লৈ যাওঁ। অৰ্ডাৰ আজি কেইবাটাও অৰ্ডাৰে লৈ যোৱা হৈছে ঘৰলৈ, মানে ঘৰলৈ নহয় আৰু টাউনশ্বিপতে থাকে সিহঁতে, মানে দিমগৈ। বাকী এতিয়া যাওঁ, মাইনু বাই বাই, গুড নাইট। আহিব নাই ইমান দূৰ জুম কৰিলে জানো, দোকানৰ পৰা আহিছোঁ আৰু। এই একদম সেইখনে খাই দিলে নহয়, এই পাৰ্কৰ সেইখনে শ্লাইডখনে অহা নাই ভিউটো। নাই অহা, ৰেডি হ'ল, হৈ গ'ল, হৈ গ'ল, পাৰি হৈ গ'ল। আমি এতিয়া সুৰভি, সুৰভি আজি পাৰ্টিত মাতিছে, সুৰভি পাৰ্টিত যাওঁ, ময়ো ৰেডি। মই দেখাইছোঁ মই কি পিন্ধিছোঁ, অৱশ্যে আজি থিম হয় অলপ মানে শ্বৰ্ট ড্ৰেছ পিন্ধা, সেইকাৰণে মই এনেকৈ ৰেডি হৈছোঁ, হৈ গ'ল। হয় এতিয়া আমি যাবলৈ ওলাইছোঁ, গৈ থাকোঁ তাতে, ব'লা মই, খোলা আছে বাট ৰেডি কৰিব লাগিব নে, হাই, ইমান লেট, ওচৰৰ মানুহ অলপ লেটে আহেতো, ঐ হোষ্ট কি কৰি আছ? চাইছোঁ ভিতৰত কি চৰি চৰি কি খাইছে আমাক নিদিয়াকে। আমি লুচি পুৰি চিকেন চব খাই, ও ৱাও, খাই ই পালক হে কি ও কচুৰি মেথি, কচুৰি মেথি দিছে চাগে, মেথি মেথি, ৱাও ধুনীয়া ফুলিছে, মেথি পুৰি দাম ন, খানা বনাইছো সুৰভি, লৈ লোৱা মানে